আমি ভাত পানী খালো, এতিয়া কমলাৰ জুতি ল'ম। ৰাতি টোপনি খতি যে এইফালে কমলা গুচাই আছে আমাৰ বাইদেউ, আমাৰ দেউৰাও নিয়ে, মানে দেৱৰা নিয়ে, জাহাজনীয়ে কমলা গুচাই আছে। বাইদেউ গুচাওক আকৌ, কি হ'ল বাইদেউ গুচাওক, আপুনিও গুচাওক। কমলা টেঙাৰ জুতি, জলকীয়া নিমখ লৈ পেলাই খাম এতিয়া। মিঠা আছে, অলপ টেঙা হ'ব লাগে, তেতিয়া বেছি ভাল লাগে ন।